তো আৰু এটা ভিডিও লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, মানে এনেকুৱা ভিডিঅ'জ এইটো চেনেলত এতিয়া আহি থাকিব, মানে আপোনালোকে এনেকুৱা ভিডিঅ'জ এইটো চেনেলত ধৰি লওক যে বহুতেই দেখা পাব, বহুতে মানে পাই থাকিব। এইটো হৈ গ'ল যে প্ৰডাক্ট ৰিভিউ, মানে আপোনালোকে আনবক্সিং দেখা পায়, মোবাইলৰ হৈ যায়, লেপটপৰ হৈ যায়, কেমেৰাৰ হৈ যায়, গিম্বলছৰ হৈ যায়, গেমিং কনছোলছৰ হৈ যায়। কিন্তু মই আপোনালোকৰ কাৰণে এটা লৈছোঁ যোনটো হ'ল প্ৰডাক্ট আনবক্সিং, মানে মডিফিকেশ্যনৰ যিবোৰ প্ৰডাক্ট হয়, চাপ'জ কৰক আপোনাৰ মিউজিক প্লেয়াৰ, ৰিয়েল ভিউ কেমেৰাজ বা ৰিয়েল ভিউ মিৰৰ যোনবোৰত কেমেৰা ইনবিল্ট থাকে, ডেশ কেম বুলি যোনটোক কয়, যোনটো আপোনালোকৰ বহুত এটা ইম্পৰ্টেণ্ট বস্তু হৈ যায় আজিকালি দেশত, কেনেকৈ এক্সিডেণ্টছ বহুত ঘটি থাকে, বহুত নিপা নিপি ড্ৰাইভাৰ্ছ আছে যোনে আহি পেলাই আপোনাৰ আপোনাৰ পৰা পিছফালৰ পৰা ঠুকি দিয়ে। তো এই তেনেকুৱাত আপুনি ইঞ্চুৰেঞ্চ ক্লেইম কৰিবলৈ বা পুলিচৰ পৰা বাচিবৰ কাৰণে যদি আপুনি ৰাইটত আছে, এইবোৰ এভিডেন্স লাগে আজিকালি, মানে প্ৰুফ লাগে। তো এইটো আপোনাৰ হৈ গ'ল যে গাড়ীখন ৰেকৰ্ডিং চলি থাকিব, গাড়ীখনে নিজৰ এটা চিনেমা বনাই দিব যোনখনৰ পৰা, যোনখন চিনেমা দি আপোনালোকে বাচিব পাৰে। তো প্ৰথম প্ৰডাক্ট আজি আপোনালোকক সেইটোকে দেখাই আছোঁ, এইটো বস্তু হয় কি, ডেশ কেম কি হয়, মোৰ মুখৰ আগত টেবুলত ইয়াত পৰি আছে এনেকে। তো এইটো আপোনালোকে চাব পাৰে, ফুল চাইজ ষ্টাৰ লাইট নাইট ভিজন নেক্সট ডিজিট্ৰন ডেশ কেম। এইটো এটা ডেশ কেম হয় যোনটোত আপোনাৰ ৰিয়াৰ ভিউ আৰু ফ্ৰণ্ট ভিউ দুইটা ভিউ ই ৰেকৰ্ড কৰি থাকে। ইয়াত আপোনাৰ ইয়াৰ ফিচাৰ্ছ কিছুমান দিছে, এইচ ডি ভিডিঅ' ৰেকৰ্ডিং হয়, ঠিক আছে, অলপ ৰিফ্লেকশ্যন কাটো, এইচ ডি ডিছপ্লে আছে, 170 degree ফিল্ড অফ ভিউ থাকে আপোনাৰ, ঠিক আছে, ৰিয়াৰৰ ভিউ আছে আপোনাৰ, লুপ ৰেকৰ্ডিং আছে, জি চেন্সাৰ আছে আৰু অডিঅ' মানে ভইচ ৰেকৰ্ডিং আছে, আপোনালোকে মানে ব্লগো কৰি ল'ব পাৰে এইটোত। আৰু এইফালে আপোনাৰ প্ৰডাক্ট নেম দিয়া আছে, ৰিয়াৰ ভিউ মিৰৰ ডুৱেল চেনেল ৰেকৰ্ডাৰ প্ৰডাক্ট ফিচাৰ্ছ জি চেন্সাৰ, এইখিনি বাৰু গোটেইখিনি মই কৈ নাথাকোঁ, আপোনালোকে এইটো বস্তু স্ক্ৰীনশ্বট মাৰি পেলাই ইয়াৰ ডিটেইলছখিনি চাব পাৰে, কি কি ডিটেইলছ আছে কি কি নাই। আৰু এইফালে আপোনাৰ ছেম সেইখিনিয়ে বস্তু আছে, চিম্পল পেকেজিং হয় আৰু ওপৰত প্লাষ্টিক এখন দিয়া আছে যোনখন আমি এনেকৈ ধৰি পেলাই চিৰহাৰণ কৰিম, এতিয়া এখন প্লাষ্টিকখন আমি এনেকৈ ফালিম, ফালি পেলাই আচ্ছা তো এনেকৈ ঠেলি পেলাই আপোনালোকে এইফালে প্ৰডাক্টটো শ্লাইড কৰি উলিয়াব পাৰে। ইয়াৰ ওপৰত এনেকৈ প্ৰটেকশ্যন এইবোৰ আহে ফোম, আৰু এইটো হৈ গ'ল আপোনাৰ বস্তুটো। এতিয়া এখন চাওক আপোনালোকৰ দেখাততো এখন ৰিয়েল ভিউ মিৰৰৰ নিচিনা, মই এইটো উলিয়াই দিওঁ, ইয়াত এইবোৰ দেখিছে, এইবোৰ দি আপোনাৰ মিৰৰখনত দি মাউণ্টিং হয়, কিন্তু ইয়াৰ একচুৱেল ধামাকাটো আছে ইয়াৰ পিছফালে, যোনটো দেখাম অলপ পিছত, বক্স কণ্টেণ্ট চাওঁ আগতে কি কি আছে। ইয়াৰ ভিতৰত আপোনাৰ এডাল পাৱাৰ কেবল আছে যোনটো ইয়াত আছে, আপোনাৰ ইউ এছ বি টাইপ বি বুলি কয়, এইটো চবে চাই লওক, দিছ ইজ দ্য ইউ এছ বি টাইপ বি পৰ্ট, এই পৰ্টটো আপোনাৰ ডিছপ্লেখনৰ ইয়াত তলত যাব, দিছ ইজ দ্য ডিছপ্লে, মানে এয়া মই হেল্ল' হাই আৰু এয়া মানে তেনেকৈ কেমেৰা ধৰি আছে, আৰু এইটো ওপৰত পৰি প্লাষ্টিক লেয়াৰ আছে নে গ্লাছখন এনেকুৱা, আচ্ছা এইটো প্লাষ্টিক এটা আছে, থাকক ভিতৰত এইটো আছে বস্তুটো, কিমান ৰিফ্লেকশ্যনটো কিমান ভাল, কিন্তু এইখন এখন ডিছপ্লে হয়, যদি আপোনালোকে চাইছে এইটো বৰ্ডাৰ দেখিছে নহয়, দিছ ইজ এ ডিছপ্লে, আচ্ছা এইখন চাইড কৰিব পাৰে, এইটো আপোনাৰ তলত ইউ এছ বি আউটলেটত লাগিব, যদি ইউ এছ বি আউটলেট নাই, চাৰ্জিং চকেট এক্সট্ৰা আপুনি যোনটো চাৰ্জ হেৰি আছে, 12 ভল্টৰ চকেট আছে, চিগনেট লাইটৰ চকেট, তাত আপুনি এটা এডাপ্টাৰ লগাই পেলাই এইটো কানেক্ট কৰিব পাৰিব। এইখিনি আপোনাৰ মিৰৰত মাউণ্ট কৰিবৰ কাৰণে দিয়া আছে, মই পাৰিলে এতিয়া আপোনালোকক দেখাই দিম মাউণ্টিং কৰিম, আৰু আপোনাৰ দিয়া আছে এইখিনি বস্তু। এইটো মই বেছি টেকনিকেল পৰা বুজি নাপাম, তথাপিতো মই আপোনালোকক দেখাই দি আছোঁ, পাৱাৰ চ'ৰ্চটো আপোনালোকক দেখালোঁ, যেতিয়া গাড়ীখন অন হ'ব তেতিয়া ৰেকৰ্ডিং ষ্টাৰ্ট হ'ব। এইটো দেখিছে, এইটো আপোনাৰ পিছফালে কেমেৰাটো লগাব লাগিব, যোনটো ভিতৰত লাগিব, ভিতৰৰ ছাইডৰ পৰা এইটো আপোনাৰ কেমেৰা লাগিব গ্লাছত, আৰু এইটো আপোনাৰ কেবলডাল হয়, এইডালে আহি পেলাই পিছফালৰ পৰা ফ্ৰণ্টত আহি পেলাই ই ইয়াত কানেক্ট হ'ব, আচ্ছা ইয়াত ডিচিজন এভি ইন এই পৰ্টটোত এইটো সোমাই যাব, মানে ইমানেই ইজি কানেকশ্যন। তো ই ৰিভাৰ্ছ পাৰ্কিং কেমেৰা জেছে ভি কাম কৰেগা, মতলব আগৰ আপকে গাড়ী মে ৰিভাৰ্ছ পাৰ্কিং কেমেৰা হে তব আপ ইছকো एक्टिवेट मत कीजिए, नहीं एक ऑप्शन हाँ डबल दिखेगा, মতলব কয় ন দ্য মোৰ দ্য মেৰিয়েল, যদি আপোনাৰ গাড়ীখনৰ ৰিভাৰ্ছ পাৰ্কিং কেমেৰা আছে তেতিয়া আপুনি এই ৰঙা ৱাইডাল কানেক্ট নকৰিলেও চলিব, কিন্তু কৰিবও পাৰে, তেতিয়া আপুনি দুটা দুটা ভিউ দেখা পাব, আৰু যদি ৰিভাৰ্ছ পাৰ্কিং কেমেৰা নাই দেনটো ডেফিনেটলি এডাল ৰিভাৰ্ছ পাৰ্কিঙৰ লগত কানেক্ট কৰি দিব, তেতিয়া যেতিয়া ৰিভাৰ্ছ দিব আপুনি ডিছপ্লেখনত ভিউটো দেখা পাব। আচ্ছা এইটো হৈ গ'ল বক্স কণ্টেণ্ট, ইয়াত আপোনাৰ অঁ এইটো দিয়া আছে লগত, দেখিছে না 12 ভল্টৰ হেৰি চাৰ্জিং চকেট, চিগাৰেট লাইটাৰ চাৰ্জিং চকেট এইটোৰ লগত দিছে। এতিয়া এইখনৰ ধামাকাটো আছে পিছফালে, দেখিছে এইটো, এই বস্তুটো হয় মেইন ইয়াৰ কাৰামাত, এই কেমেৰাটো আপোনাৰ আহে ফ্ৰণ্ট ভিউ, ই মানে ফ্ৰণ্টৰ ফালে উইণ্ডশ্বিল্ডখনত এনেকৈ থাকিব, ই উইণ্ডশ্বিল্ডৰ পৰা ভিউটো দেখাব, যোনটো মই আপোনাক গাড়ীত ফিট কৰি দেখাই দি আছোঁ, এই ই কণ্টিনিউৱাছলি আপুনি যেতিয়া গাড়ীখন চলাই থাকিব তেতিয়া কৰি থাকিব ৰেকৰ্ডিং, আৰু সেই ৰেকৰ্ডিংটো হৈ থাকিলে আপোনালোকৰ কি হ'ব যে আদাৰ মতলব খুদা না খাস্তা গড ফৰবিড যদি আপোনালোকৰ এক্সিডেণ্ট হৈ যায় আৰু ফ্ৰণ্টৰ ড্ৰাইভাৰৰ ভুল আপোনাৰ একো ভুল নাই, তেতিয়া এই ফুটেজটো দি আপুনি বাচি যাব পুলিচৰ পৰা। আৰু যদি এক্সিডেণ্ট হৈ গৈছে আৰু ইঞ্চুৰেঞ্চ কোম্পানীক প্ৰুফ দিব লাগে যে চাওক এইটো এক্সিডেণ্ট হয়, মই জানি বুজি কৰা কাণ্ড নহয়,
তেতিয়াও আপুনি এটো বস্তু ইনসুরেন্স কোম্পানীক দেখাব পাৰে ইয়াৰ ভিতৰত থকা ফুটেজখিনি তাৰ কাৰণে ইয়াত ইনবিল্ট ষ্টোৰেজ বুলি নহয় ইয়াত আপোনাৰ মেমৰি কাৰ্ডৰ অপচন আছে এটা দেখিছে ইয়াত আপোনাৰ এডফৰ্ট মেমৰি কাৰ্ড ভৰাব লাগে ইয়াত মেমৰি কাৰ্ড ভৰাই পেলাই আপোনাৰ গোটেই ফুটেজখিনি তাত হৈ থাকিব ৰেকৰ্ড তো এতিয়া ফটাফট এইটো মই আপোনাক গাড়ী এখনত এনেই লগাই পেলাই এবাৰ দেখাই দিওঁ তো এইচাৰ কেমেৰাটো এক্সটেণ্ডো হৈ যায় যদি আপোনাৰ বাই চান্স এখন গ্লাছ ডাঙৰ হয় তো সেইটো নাভাবিব কেমেৰাটো এক্সটেণ্ড হৈ যাব পাৰে চ' দেট আপোনাৰ ভিজিবিলিটি বাঢ়ি যাওক আৰু এইটো আপোনাৰ হৈ গ'ল এতিয়া ভিউ আচ্ছা কেমেৰাটো দিছে এডজাষ্টমেণ্টো আছে হাইট এডজাষ্টমেণ্ট আছে আপুনি হাইটটো এডজাষ্ট কৰিব পাৰে অ'কে এইটো অৰিয়েণ্টেশ্যনত থাকে হা আ এইটো অৰিয়েণ্টেশ্যনতে থাকে বিকজ আপোনাৰ যোনটো কানেক্টিং পৰ্টছবোৰ হয় সেইটো ওপৰৰ ফালে থাকে তলত আপোনাৰ বাটন আছে ইয়াত আপোনাৰ যেতিয়া কমপ্লিট ছেটিং হৈ যাব তেতিয়া ডেট টাইম টাইমো ইয়াত দেখাব ইয়াত আপোনাৰ অপশ্যনছ আছে কেমেৰাটো আপুনি হেৰি কৰিব পাৰে 1080p ৰেকৰ্ডিং হয় আপোনাৰ তাৰপিছত ইয়াত আপোনাৰ যদি হোমলৈ যায় দেন ইটছ এ এণ্ড্ৰইড প্লেয়াৰ টাইপৰ বস্তু ডিজাইনে ৰেকৰ্ড কৰিব পাৰে আপুনি ফাইলছবোৰ ইয়াত যেতিয়া মেমৰি লাগি থাকিব তেতিয়া ইয়াত দেখাব কি কি আছে কি নাই দেন ইউ হেভ ছেটিংছ অপশ্যন ইয়াত আপুনি অটো শ্বাটডাউন অন কৰিব পাৰে LCD প্ৰটেকশ্যন অপশ্যন ফ্ৰিকুৱেঞ্চি এইবোৰ বহুত কিবা কিবি ইয়াত মাল্টিপল অপশ্যনছ আছে স্ক্ৰীণ প্ৰটেকশ্যনৰ মানে 30 seconds আপোনাৰ ডিছপ্লেটো গায়েব হৈ যাব চ' দেট আপুনি ৰিয়াৰ ভিউটো দেখা পাই থাকে আৰু তাৰ কাৰণে এইটো বাটন টিপি দিলে আপোনাৰ ৰিয়াৰ ভিউ অন হৈ যায় এতিয়া ইয়াত চাওক ৰিফ্লেকশ্যনটো ইয়াৰ ওপৰত এটা প্লাষ্টিক ফিল্ম লাগি আছে দেন অলছো কম্পেয়াৰ টু দ্য অৰিজিনেল গ্লাছ ইয়াৰ ৰিফ্লেকশ্যনটো বহুত ধুনীয়া হয় বিকজ ভিজিবিলিটি বহুত ভাল আছে পিছফালে আপোনাৰ কি আছে কি নাই সেইটো দেখা পাব আৰু পিছফালে যেতিয়া আপুনি কেমেৰাটো লগাই দিব তেতিয়া আপোনালোকে ডিজিটেল ভিউ অপশ্যনো ৰাখিব পাৰে যে ৰিয়েল ভিউ কেমেৰাটো আপুনি অন কৰি থৈ দিলে দেন আপুনি বেক চাইডৰ ভিউজটো দেখা পাই থাকিল আৰু এইটো আপোনাৰ ৰেকৰ্ডিং অপশ্যন আৰু মেনুৱেলি আপুনি ৰেকৰ্ড অন কৰিব পাৰে বাট এতিয়া ন' মেমৰি কাৰ্ড দেখাই আছে বিকজ ইয়াত মেমৰি কাৰ্ড নাই আৰু ফ্ৰণ্টৰ পৰা আপোনাৰ লিষ্টটো এনেকুৱা লাগে এইটো আপোনাৰ কেমেৰাটো বাহিৰৰ পৰা আপুনি দেখাই দিব এবাৰ এইটো কেমেৰাটো তো যোনটো প্ৰডাক্ট হয় ইয়াৰ আপোনালোকে বেনিফিটছখিনি গম পাই গ'ল তো এই প্ৰডাক্টটো যদি আপোনালোকে লগাব বিচাৰিছে দেন ডেছক্ৰিপশ্যনত যাওক গোটেই কণ্টেক্ট ডিটেইলছ দিয়া আছে আৰু এইটোৰ আপোনালোকৰ মোটামুটি এটা দাম পৰিব 13-14,000 ভিতৰত উইথ ফিটিং কিন্তু এইটো এটা বহুতেই বেছি ভাল প্ৰডাক্ট হয় মোৰ যদি অপিনিয়ন হওঁতে বিকজ ছেফটি মেটাৰ্ছ ছেফটি বহুত বেছি মেটাৰ কৰে ছেফটি বস্তুটো মানুহৰ লাইফত হ'ব লাগে বহুত বেছিকৈ হ'ব লাগে সেইকাৰণে ই আপোনালোকক বচাব পাৰে কেনেকৈ আজিকালি ইমানেই বেছি ৰোড এক্সিডেণ্টছ হয় এটলিষ্ট এইটোত ন আপোনালোকৰ ছেফটি এটা থাকে আৰু নট অনলি এক্সিডেণ্ট আপোনাৰ লগত যদি কিবা মিছ হেপেনিঙো হৈছে চাপ'জ কোনোবাই আপোনাক লুটিব আহিছে ৰবৰি চবৰি টাইপ তেতিয়াও কি আপোনাৰ ওচৰত ফ্ৰণ্ট আৰু ৰিয়াৰ ভিউ এটা আপোনাৰ ওচৰত আছে যে আপোনাৰ সেইটোত কি ফুটেজটো থাকিব দেট মেক ইয়ৰ লাইফ মাছ ছেফ হয় দিছ ইজ আ ভেৰি মাষ্ট টু বি এডেড বস্তু যোনটো মই মোৰ গাড়ীখনতো লগাম বিকজ আই নিড দিছ তো যদি আপোনালোকক আৰু বেছি মানে লাগে এইটো প্ৰডাক্টৰ বিষয়ে জানিবলৈ দেন কমেণ্ট কৰক কমেণ্টত ডিমাণ্ড কৰক যে আমাক এইটো প্ৰডাক্টৰ এটা ৰিয়েল লাইফ ৰিভিউ লাগে তেতিয়া আপোনালোকক এটা ৰিয়েল লাইফ ৰিভিউ দিম তো আপোনালোকে কমেণ্ট কৰক যে লাগে নে নালাগে যদি লাগে তেতিয়াহ'লে মই নিজৰ গাড়ীত লগাই পেলাই আপোনালোকক এইটো এটা ৰিয়েল লাইফ ৰিভিউ এটা বনাই পেলাই দিম যে মোৰ ডে টু ডে লাইফত ই কিমান কামত আহিছে আৰু কিবা ইণ্টাৰেষ্টিং কাণ্ড চাণ্ড হ'লে আপোনালোকক এইটো ভিডিঅ'ত দেখাব পাৰিম তো আজি ভিডিঅ'টোত ইমানেই জ্ঞান আছিলে এতিয়া মই আপোনালোকক কওঁ বাই বাই আপোনালোকক লগ পাই আছোঁ মই এটা নেক্সট ভিডিঅ'ত যোনটোত মই আৰু এটা আপোনালোকৰ কাৰণে প্ৰডাক্ট ডেছক্ৰিপশ্যন লৈ আহি আছোঁ যোনটো প্ৰডাক্ট মোৰ চকু আগত ইয়াত এনেকৈ আছে এতিয়া তো অকণমানকৈ আপোনালোকে দেখা পাই গৈছে বাট ইটছ আ ভেৰি ইউনিক প্ৰডাক্ট ওৱান অফ আ কাইণ্ড টাইপৰ বস্তু হয় যোনটো অকল ইয়াতে পাই আছে বৰ্তমান তো সেইকাৰণে আপোনালোকক এই প্ৰডাক্টটো দেখাই আছোঁ নেক্সট ভিডিঅ'ত